তোমাৰ কষ্টত তোমাতকৈ বেছি চকুপানী হয়তো তেওঁৰ লাভ। তুমি দেখাৰ আগতেই হয়তো চাদৰৰ আঁচলেৰে থাকিব। তুমি কোৱা প্ৰেমিকাই বেছি মৰম কৰে, তুমি কোৱা প্ৰেমিকাই বেছি মৰম কৰে। হিচাপ কৰি চোৱা, মাৰ মৰম কিন্তু 9 মাহ বেছি ওলাব। এখন হাতত কল, আনখন হাতত চাদৰৰ আঁচল, কোলাত মই আৰু মোৰ অভিমান। মোৰ কপালত কলা ফুট আৰু চকুত কাজল। সময়ৰ লগত চব গ'ল, মোৰ চকুৰ কাজল গ'ল, কপালৰ ফুট গ'ল আৰু লগত গ'ল মোৰ অভিমান। মা, তই আজিও একে আছ, সময়ৰ দাবীত তোৰ ল'ৰাও সলনি হৈ গ'ল। খৰক দেখা নাই, কিন্তু মই মোৰ গাঁওখন দেখিছোঁ। অমৰাৱতী দেখা নাই, কিন্তু মই ঘৰখন দেখিছোঁ। আৰু মই ভগৱান দেখা নাই, কিন্তু ভগৱানৰ ৰূপত মই মোৰ মা দেউতাক দেখিছোঁ। জীৱন যুঁজত মই ভাগৰা নাই, মুহূৰ্তলৈ থমকি ৰোৱা নাই। আহিছে হেজাৰ বাধা, মই ভাগৰি পৰা নাই। আই, মই তোৰহে পোনাকণ, ভাঙি পৰোঁ কেনেকৈ কোৱা আই। লিখি থৈ যাব মন ইতিহাসৰ পাতত নাম, আৰু যে মোৰ জগত জিনাৰ মন, আৰু যে মোৰ জগত জিনাৰ মন। কাম এনেকুৱা কৰা যাতে ভগৱানো সুখী হৈ যায়, নাম এনেকুৱা কৰা যাতে শত্ৰুই মূৰ দোৱাই যায়। স্বৰ্গতকৈও সুখ তুমি সেইদিনা পাবা, স্বৰ্গতকৈও সুখ তুমি সেইদিনা পাবা, যিদিনা তোমাৰ নামেৰে দেউতাৰ চিনাকি হৈ যায়।